পশ্চিম দৰঙৰ দগিয়াপাৰা শিৱ মন্দিৰৰ নৱনিৰ্মিত মণিকূটৰ দ্বাৰ উদ্ঘাত। পশ্চিম দৰঙৰ ঐতিহাসিক দগিয়াপাৰা শিৱ মন্দিৰৰ কাতিমহীয়া মাংগলিক অনুষ্ঠানৰ সফল সামৰণি অনুষ্ঠানৰ লগত সংগতি ৰাখি মন্দিৰৰ নৱনিৰ্মিত মণিকূটৰ দ্বাৰ উদ্ঘাটন হয়। 10 লক্ষাধিক টকা ব্যয় সাপেক্ষে নিৰ্মিত মণিকূটৰ দ্বাৰ উদ্ঘাটন কৰা হয়। মৌজাদাৰ কাজল কিশোৰ ডেকাই স্মৃতি তৰ্পণ কৰাৰ পাছতে ভাগৱত শোভাযাত্ৰা উলিওৱা হয়। দুপৰীয়া মন্দিৰৰ মণিকূট নিৰ্মাণ সমিতিৰ সভাপতি প্ৰফুল্ল ডেকাৰ সঞ্চালনাত অনুষ্ঠিত হয় সম্বৰ্ধনা সভা। নিৰ্মাণ সমিতিৰ সম্পাদক সুনীল চহৰীয়াই আগধৰা সভাত আদৰণি ভাষণ প্ৰদান কৰে মন্দিৰ পৰিচালনা সমিতিৰ সভাপতি পৰেশ ডেকাই। সভাত দগিয়াপাৰা শিৱ মন্দিৰ পৰিচালনা সমিতিৰ প্ৰাক্তন সভাপতি সম্পাদকসকলৰ উপৰিও মণিকূট নিৰ্মাণত সহযোগিতা আগবঢ়োৱা বিশিষ্ট দাতাসকলক বিশেষভাৱে সম্বৰ্ধনা চলোৱা হয়। সভাৰ অন্তত শলাগৰ শৰাই আগবঢ়ায় মন্দিৰ পৰিচালনা সমিতিৰ সম্পাদক জয়ন্ত ৰাজবংশীয়ে। সন্ধিয়াৰ বিশিষ্ট নাগাৰা নামৰ শিল্পীদ্বয় নলবাৰীৰ বিজিত হালৈ আৰু কামৰূপ বামাৰ ত্ৰৈলোক্য ত্ৰিদীপ ডেকাই প্ৰদৰ্শন কৰা নাগাৰা নাম উদ্বোধন কৰে দৰং মহাবিদ্যালয়ৰ অধ্যাপক খনীন্দ্ৰ কুমাৰ কলিতাই। 42 চনত স্থাপিত আমাৰ দগিয়াপাৰা শিৱ মন্দিৰত যি পৰিৱেশ সৃষ্টি আছিল তেতিয়া, আজিৰ এই দিনটোলৈ আমি এনেকৈ উপনীত হৈছোঁহি যে সকলো ৰাইজৰ সহায় সহযোগ আৰু আন্তৰিক শুভেচ্ছা আৰু আৰ্থিক অনুদানেৰে আমি মণিকূট ভাগি সম্পূৰ্ণভাৱে নিৰ্মাণ কৰিবৰ কাৰণে সক্ষম হৈছোঁ। আৰু আজি তাৰে শুভাৰম্ভণি অনুষ্ঠান, এই শুভাৰম্ভণি অনুষ্ঠান কাতিমহীয়া ভাগৱত পাঠৰ সামৰণি অনুষ্ঠানৰ লগত সংগতি ৰাখি আজি আমি এই মণিকূট ভাগিও লোৱাৰ কাৰণে ব্যৱস্থা ৰাখিছোঁ। আৰু যিসকল ব্যক্তিয়ে আমাক দান বৰঙণি দি আগবঢ়াইছিল আৰু সেইসকলকো সামান্যভাৱে এটা সম্বৰ্ধনা জনোৱাৰ ব্যৱস্থা ৰাখিছোঁ। লগতে আজি গোটেই ৰাইজ লগ লাগি মণিকূট ভাগি লোৱাৰ লগত সংগতি ৰাখি আন এটা কাৰ্যসূচী আমাৰ আছে, যে নিশা 8 বজাৰ পৰা পালনাম জ্বলা হ'ব, 2 জোৰা নাম মাতা হৈছে আৰু তেতিয়া সেই নামো নামেৰে আজি এই কাতিমহীয়া ভাগৱত পাঠটো সামৰণি মৰা হ'ব। দুনীৰ পৰা সুনীল চহৰীয়া, ৰিপোৰ্ট নিউজ এক্সপ্ৰেছ, অসম।